সকলোকে নমস্কাৰ জনাইছোঁ আৰু আজি লৈ আহিছোঁ সজনা ফুলৰ এটি সুন্দৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। কেৰাহী এটা গৰম কৰি ল'ব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। এতিয়া তাত নহৰু কেইফুটামান দি দিব লাগিব আৰু কাটি লোৱা পিঁয়াজ এফাল আৰু কেঁচা জলকীয়া অলপমান দি 1 মিনিট সময় ভাজি ল'ব। আপোনালোকে সজনা ফুল এই পদ্ধতিত বনাই খাইছেনে? যদি খোৱা নাই এবাৰ খাই চাব। এতিয়া ধুই পখালি লোৱা সজনা ফুলখিনি দি দিব লাগিব আৰু তাৰ পিছত লৰাই কিছু সময় ভাজিব লাগিব যেতিয়ালৈকে ফুলখিনি কোমল হৈ নাযায়। এতিয়া তাত সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি দিব আৰু পুনৰ ভাজিব। এতিয়া তাত 2টা কণী দি দিব আৰু কণীখিনি দি ফুলৰ সৈতে ভালকৈ মিহলাই লৰাই 3 পৰা 4 মিনিটমান সময় ভাজি থাকিব লাগিব যেতিয়ালৈকে কণীখিনি ফুলৰ সৈতে ভালদৰে মিহলি হৈ নাযায়। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। নমোৱাৰ আগে কেঁচা ধনিয়াৰ পাত কাটি দি দিব আৰু তাৰ পিছত ভালকৈ মিহলাই গেছৰ জুই নুমাই থ'ব আৰু নমাই গৰমে আপোনালোকে ভাতৰ লগত পৰিৱেশন কৰিব। যদি ৰেচিপিটো আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কৰিব আৰু যদি বেছি ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈকে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।